সাম্ৰাজ্য খহিছে, তাজপাতৰ দৰে খহিছে, আদানীৰ পতনৰ আৰম্ভণি। বিশ্বৰ তৃতীয় ধনাঢ্য ব্যক্তিৰ পৰা বিশ্বৰ শীৰ্ষ দহ ধনাঢ্যৰ পৰা বাহিৰ হোৱাৰ শংকা। 2022ৰ টপ গেইনাৰ, 2023ৰ টপ লুজাৰ। হিন্ডেনবাৰ্গৰ প্ৰতিবেদনৰ পাছত এদিনতে 48,000 কোটি টকাৰ লোকচান গৌতম আদানীৰ। লোকচানৰ সেই গতি ক্ৰমাৎ অধিক তীব্ৰতৰ হৈছে। যদি হিন্ডেনবাৰ্গৰ তথ্যৰ কলা ছাই সোমবাৰেও আৱৰি ধৰি থাকে আদানী গ্ৰুপক, তেন্তে অভাৱনীয় এটা ঘটনা ঘটিব, অকল্পনীয় এটা ঘটনা। ধনাঢ্য ব্যক্তিৰ শীৰ্ষ দহজনৰ পৰা বাহিৰ হ'ব আদানী। আকাশৰ পৰা সাগৰলৈ, ৰাস্তাৰ পৰা আপোনাৰ ঘৰখনলৈ, সকলোতে বিয়পি আছে আদানীৰ সাম্ৰাজ্য। এই বছৰত আদানী বিশ্বৰ ভিতৰতে ধনাঢ্য ব্যক্তি হিচাপে পৰিগণিত হ'ব বুলি চৰ্চা হৈছিল, আৰু এতিয়া শীৰ্ষ দহজনৰ পৰা বাহিৰ হোৱাৰ আশংকা। হিন্ডেনবাৰ্গৰ তথ্যৰ পাছতে বিশ্বৰ চতুৰ্থ স্থানৰ পৰা সপ্তম স্থানলৈ অৱনমিত হ'ল গৌতম আদানী। ব্লুমবাৰ্গ বিলিয়নাৰ ইণ্ডেক্সত 7 নম্বৰত গৌতম আদানী। যদি সোমবাৰে আদানী গ্ৰুপৰ শ্বেয়াৰ 5% অধিক হ্ৰাস পায়, তেন্তে 10ম স্থানৰ পৰাও দূৰলৈ গুচি যাব আদানী। 2021 বৰ্ষত বিশ্বৰ শীৰ্ষ ধনী ব্যক্তিৰ ভিতৰত কেৱল গৌতম আদানী আৰু মুকেশ আম্বানীৰহে সম্পত্তি বৃদ্ধি হৈছিল। সেই বৰ্ষত উপাৰ্জনৰ ক্ষেত্ৰতো শীৰ্ষস্থানত আছিল আদানী। এই বছৰ ব্লুমবাৰ্গ বিলিয়নাৰ ইণ্ডেক্স অনুসৰি শীৰ্ষ 10ৰ পৰা বাহিৰ হৈ মুকেশ আম্বানী পালেগৈ 13 নম্বৰ স্থান। 2023 বৰ্ষত লোকচানৰ সন্মুখীন হোৱা কোটিপতি ব্যৱসায়ীসকলৰ ভিতৰত 3জনেই ভাৰতীয়। আদানী গ্ৰুপৰ চেয়াৰমেন গৌতম আদানী, ৰিলায়েন্স গ্ৰুপৰ চেয়াৰমেন মুকেশ আম্বানী, ডি মাৰ্টৰ ৰাধাকৃষ্ণ দামানী। এতিয়া অন্ধকাৰ নামিছে আদানী গ্ৰুপলৈ, চৰম অনিশ্চয়তা। হঠাৎ অহা ধুমুহাই তছনছ কৰি যাব নেকি আদানীৰ সাম্ৰাজ্য? কেৱল শংকা আৰু শংকা। নিউজ ডেস্ক, টাইম 8।